তেখেতে কেতিয়া দেখিলে যে মানে আমি যদি যদি আমি সেই ডাটাটো দেখুৱাও 17 বছৰ তেখেতসকলে যিমান কৰে তাতকৈ আমি 3টা বছৰত প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বাধীন চৰকাৰে 3 গুণ হয়তো কৰিছে। আপোনালোকে আমি প্ৰুফ সহকাৰে দেখুৱাব পাৰোঁ, এইটো ডাটা সহকাৰে আমি দেখুৱাব পাৰোঁ। কিয়নো আপোনালোকে চাওক, মাটি বাৰীৰ ক্ষেত্ৰত তেখেতসকলে 17টা বছৰত মাত্ৰ 17,000 মানুহক মাটিৰ পাত্তা দিছিলে। কিন্তু আমাৰ বৈষ্ণুমতী আঁচনিৰ যোগেদি যোৱা জুন মাহৰ 2023 চনৰ জুন মাহৰ পৰা আৰম্ভ কৰা হৈছিলে, আজিৰ তাৰিখত 1,06,000তকৈ বেছি মাটিৰ পট্টা আজিৰ তাৰিখত দিয়া হৈছে। তো সেইটোৱে এটা আমাৰ মাজত ভাতৃত্ববোধটো ঘূৰাই আনিছে, আস্থা বিশ্বাসটো নিশ্চয় ঘূৰাই আনিছে। নহ'লে জাতি জনগোষ্ঠীৰ মাজত ইমান এটা পৰিৱেশ এটা আছিলে, বিশ্বাস কৰিব নোৱাৰা এটা পৰিৱেশ আছিলে। কিন্তু আজি চাওক, প্ৰমোদ বড়ো ডাঙৰীয়া আজি চৰকাৰ গঠন অহাৰ পিছতেই বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত বিশ্বাসটো আহিছে, আস্থাটো আহিছে। আৰু আজি চৰকাৰৰ ওচৰত আজি ৰাইজ মানে ওচৰলৈ আহিব পাৰিছে, ব্যৱধানটো কমি গৈ এতিয়া চৰকাৰৰ ওপৰত ৰাইজেও আস্থা ৰাখিছে আৰু চৰকাৰেও ৰাইজৰ বিশ্বাসটো মানে আদায় কৰিব পাৰিছে আৰু এনেকৈ কামবোৰ চলি আছে। যিটো আঙুলি কাৰোবাক এটা ধুৱাইছে, কিন্তু 3টা আঙুলি নিজকে ধুৱাই আছে। আৰু সেইখিনি কাৰ্য হাগ্ৰামা মহিলাৰে হয়, যাৰ মনৰ পুলিচ সেই মানুহকো মানে চোৰ বুলি ভাবে। য'ৰ মানে চোৰ মানুহ হয় তাৰ সেইখিনি পুলিচৰ ভয় থাকে বা চবকে ভুল মানে চোৰ বুলি ভাবে। সেইকাৰণে হাগ্ৰামা মহিলাৰী মানে ব্ৰেণ্ডত বা তেখেতৰ মনত সেইটোৱে আহিব, ভালটো কেতিয়াও নাহে। ছেকেণ্ড থাৰ্ড বুলিয়ে নাই, NDA হিচাপে আমি 70% ভোট আদায় কৰিবলৈ আমি গৈ আছোঁ আৰু এইখিনি নিশ্চিত যে 70% ভোট আমি NDA হিচাপে পাবলগীয়া আছোঁ। চাওক, আমাৰ NDA হিচাপে যিখিনি এজেণ্ডা যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমি দ্বিতীয়বাৰ আপোনাৰ প্ৰধানমন্ত্ৰী বনাব লাগে আৰু ইয়াৰ লগতে আমাৰ এই অঞ্চলত শান্তি প্ৰতিষ্ঠা কৰা, এই অঞ্চলত আমাৰ ভাতৃত্ববোধটো বজাই ৰখা আৰু আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ যেনেকৈ উন্নয়নৰ যিখিনি ধাৰা সেই ধাৰাটো আগলৈ লৈ যোৱা, এইটো হ'ল আমাৰ আগন্তুক যিখিনি নিৰ্বাচনী এজেণ্ডা, সেইখিনি লৈয়ে আমি আগুৱাই যাওঁ। চাওক, প্ৰমোদ বড়ো ডাঙৰীয়াৰ প্ৰথম আৰু প্ৰধান কাৰ্যটোৱেই হ'ল যে BTR অঞ্চলত শান্তি অনাটো। আপোনালোকে চবেই জানে, আমি চবেই জানো যে এটা সময়ৰ আছিল যে BTR অঞ্চলৰ মানে দোকান পোহাৰবোৰ সন্ধিয়া 6টা বজালৈ বন্ধ হৈছিলে। আজিৰ তাৰিখত আমি দেখিছোঁ যে ৰাতি 11টা 12টা বা গোটেই ৰাতিটোতেই আপুনি ইচ্ছাকৃতভাৱে য'ত যায় তেনেকৈ যাব পাৰে, ফুৰিব পাৰে, তাত কোনো ভয় বা শংকাৰ কোনো কাৰণ নাই। তো সেইকাৰণে প্ৰমোদ বড়ো ডাঙৰীয়া প্ৰধান কাৰ্যটো হ'ল বা তেখেতে প্ৰধানকৈ কৰিব পৰা বিষয়টো হ'ল যে শান্তি অনাটো। আৰু ইয়াৰ লগতে আজি উন্নয়নৰ ধাৰাটো নিশ্চয় হৈছে, কিয়নো যোৱাটো চৰকাৰৰ হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন চৰকাৰৰ দিনত BTR হিচাপে নিজাববীয়াকৈ কোনো এটা আঁচনি ৰূপায়ণ কৰিব পৰা নাছিল বা তেখেতসকল কোনো আঁচনিয়ে নাছিল। আজি প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰে 32টা তেনেকৈ ফ্লেগশ্বিপ আঁচনি লোৱা হৈছে, য'ত নেকি চবতকৈ উত্তম এটা আঁচনিটো হ'ল বডোফা চুপাৰ 50, APSCৰ কাৰণে 50 জন, UPSCৰ কাৰণে 50 জন, মেডিকেলৰ কাৰণে 50 জন আৰু ইঞ্জিনিয়াৰৰ কাৰণে 50 জন, আমাৰ শিক্ষিত যুৱক যুৱতীসকলক মানে কোচিং কৰা, দিল্লীত আৰু গুৱাহাটীত তেনেকৈ কোচিং কৰা সেইটো চলি আছে। সেইটো অতি উত্তম এটা আঁচনি হয়। ইয়াৰ কাৰণে প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰে ৰাইজৰ লগত আছে, ৰাইজৰ উন্নতিৰ কাৰণে কাম কৰিছে আৰু কৰি থাকিব।